নমস্কাৰ সুপ্ৰভাত পুৱাৰ অনুষ্ঠান প্ৰাত্যাশী শিৰোনামলৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই প্ৰীতি। এতিয়া চাওঁ আহক ৰাজ্যৰ কেইখনমান বাতৰি কাকতত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ। মই প্ৰথমতে হাতত তুলি ল'ব বিচাৰিছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখন। এতিয়া চাওঁ আহক অসমীয়া প্ৰতিদিন বাতৰি কাকতখনত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ। কৃষক চৰকাৰী বাহিনীৰ প্ৰচণ্ড সংঘৰ্ষ, ছমাহৰ খাদ্য সম্ভাৰ ইন্ধন লৈ দিল্লীলৈ আগুৱাইছে বিদ্ৰোহী খেতিয়ক। দেশৰ আগশাৰীৰ ৰাজ্যসমূহৰ এখন অসম হবই, ৰাজ্য চৰকাৰৰ সৰ্বোচ্চ অসামৰিক সন্মান প্ৰদান অনুষ্ঠানত উপ ৰাষ্ট্ৰপতি। আজি আবুধাবিত পশ্চিম এছিয়াৰ বৃহত্তম মন্দিৰ মুকলি মোদীৰ। সদনত কৃষি মন্ত্ৰী কাজি নেমুখ, জাতীয় ফলৰ স্বীকৃতি চৰকাৰৰ। দৰ্শনাৰ্থীৰ বাবে অনিৰ্দিষ্টকাললৈ বন্ধ লালকিল্লাৰ দুৱাৰ, আন্দোলনকাৰীৰ বাবে হেল্পলাইন মুকলি কৰি আইনী সাহায্য দিয়াৰ কথাও ঘোষণা কংগ্ৰেছৰ। পৰ্বতজোৰা স্কুলৰ অধ্যক্ষ ৰমেন্দ্ৰনাথ ৰায়ক নিলম্বন, উচ্চতৰ মাধ্যমিক প্ৰশ্নকাকত ফাদিল। ৰাষ্ট্ৰীয় ঘাইপথেৰে মাজুলীক যোৰহাটেৰে সংযোগৰ প্ৰকল্প কেন্দ্ৰৰ 382.1 কোটিৰ মঞ্জুৰি গাডকাৰীৰ। কংগ্ৰেছৰ স্ক্ৰিনিং সমিতিত চূড়ান্ত 5 সমষ্টিৰ প্ৰাৰ্থী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ এই বৃহৎ ঘোষণা। আজিৰ অসমীয়া প্ৰতিদিনত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ ইমানেই আছিল। এতিয়া মই হাতত তুলি ল'ব বিচাৰিছোঁ আমাৰ অসম বাতৰি কাকতখন। এতিয়া চাওঁ আহক আমাৰ অসম বাতৰি কাকতখনত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ। কৃষক বিদ্ৰোহত দিল্লী স্তব্ধ। 2500 ট্ৰেক্টৰ 500 গাড়ীত ছমাহৰ খাদ্য লৈ দিল্লীলৈ কৃষক, লাঠি কন্দুৱা গেছ প্ৰয়োগ। জাতীয় ফলৰ মৰ্যাদা লৈ বজাৰত কাজি নেমু দুৰ্লভ হোৱাৰ আকাংক্ষা। লোকসভা নিৰ্বাচনৰ পাছতহে পঞ্চায়তৰ সীমা নিৰ্ধাৰণ হ'ব ভোট। এফালে জৰাফুল, আনফালে সফুল জে জে কংচি, আজমলক লৈ বিভ্ৰান্ত। গুৱাহাটীত ব্যৱসায়িক অপহৰণ কৰি 2 কেজি সোণ লুট, ধৃত 3জন। 5 সমষ্টিত অকলে প্ৰাৰ্থী দিব কংগ্ৰেছে, ধুবুৰীত বিদ্ৰোহ। বাজেট বিতৰ্কৰ মাজতে সদনত জয় শ্ৰীৰাম ধ্বনি। আজি আলি আই লিগাং, 11 জিলা বন্ধ। 2013ৰ শেষ আৰম্ভ হ'ব 14ৰ APSCৰ তদন্ত। আজি আমাৰ অসম বাতৰি কাকতখনত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ ইমানেই আছিল। মই শেষৰখন বাতৰি কাকত নিয়মীয়া বাৰ্তা বাতৰি কাকতখন হাতত তুলি ল'ব বিচাৰিছোঁ। এতিয়া চাওঁ আহক নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ। অসমৰ সমাজ জীৱনৰ বাটকটীয়ালৈ সন্মান, শ্ৰীমন্ত শংকৰদেৱ প্ৰেক্ষাগৃহত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান। প্ৰস্ৰাৱগাৰৰ পৰা প্ৰশ্নকাকতৰ ফটো ফোনেৰে প্ৰেৰণ কৰিছিল এগৰাকী ছাত্ৰীয়ে। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত প্ৰশ্নকাকত ভাইৰেল লৈ শিক্ষামন্ত্ৰী। জেই মেইনছত ছোৱালীৰ তৃতীয় স্থানত মধুস্মিতা তালুকদাৰ, ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্বলিল অসম কন্যা। উমৈহতীয়া দেৱানী বিধি বিধেয়ক উত্থাপনৰ প্ৰস্তুতি চৰকাৰৰ, বিশেষজ্ঞ সমিতিয়ে চলাই আছে পৰীক্ষা, ডক্টৰ শৰ্মা। 5 সমষ্টিৰ বাবে এজনীয়া, 9টা সমষ্টিৰ কংগ্ৰেছ ঐক্য মঞ্চৰ 2জনীয়া প্ৰাৰ্থিত্ব পেলেন। 20-22 ফেব্ৰুৱাৰীৰ ভিতৰত চূড়ান্ত হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। যোৰহাট মাজুলী ৰাষ্ট্ৰীয় পথলৈ 382.1 কোটি, মোদী চৰকাৰৰ অনন্য উপহাৰ। বিধানসভাৰ উত্তাল জয় শ্ৰীৰাম ধ্বনিৰে বাজেট আযোধ্যামুখী, বাজেট আখ্যা UDFৰ বিধায়কৰ। অবৈধ কয়লা খনিত পুনৰ এজন শ্ৰমিকৰ মৃত্যু, লিডুত এই অঘটনটো সংঘটিত হৈছে। আজিৰ নিয়মীয়া বাৰ্তা বাতৰি কাকতখনত মুখ্য পৃষ্ঠাত শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা বাতৰিসমূহ ইমানেই আছিল। এতিয়া মই পুৱাৰ অনুষ্ঠান প্ৰাত্যাশী শিৰোনামৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব এনিভাৰ 24। ধন্যবাদ।